নমস্কার, কি খবর আপনাদের? আশা করো সকলোরে ভালে। তো আজি আমাৰ হেৰি ইয়াত অহা 5 মাহৰ, তো আজি আমাৰ শেষৰ দিন। আজি আমি অসমলৈ গৈ আছোঁ। আজিৰ ব্লগটো আপোনালোকে চাই থাকিব। তো আমি আজি ট্ৰেইনৰ পৰা গৈ আছোঁ, কাৰণ আমাৰ বস্তুবোৰ বেছি ওজন হোৱাৰ কাৰণে আমি ফ্লাইটত যাব নোৱাৰিলোঁ। ৰাতি 11টা বজাত আমাৰ ট্ৰেইন আছে। সো গাইজ, এতিয়া মই ঝালমুড়ি খাবলৈ ওলাইছোঁ। তো কি খাওঁ হৈ গৈছিল। তো এতিয়া ঝালমুড়ি খাম মই, বহুত টেষ্টি। গাইজ, আমাৰ বেগবোৰ ৰেডি হৈ গ'ল। এই 5খন বেগ লৈ গৈ আছোঁ আমি এতিয়া অসমলৈ। আমি ষ্টেচন পাই গলো এতিয়া। আমাৰ ট্ৰেইন আহি পালোহি। এতিয়া ট্ৰেইন উঠি বহি আছোগে। টাইম আছে ট্ৰেইন যাবলৈ, হ'লেও ট্ৰেইন উঠি বহি আছে যে আৰাম কৰি আছো। ট্ৰেইন চলিবলৈ আৰম্ভ হ'ল। চ' আমি খাই বৈ এতিয়া শুবলৈ লৈছোঁ। আপোনালোকক লগ পাম অন্য এটি এটি ভিডিঅ'লৈ। তেতিয়ালৈকে আপোনালোকে ভিডিঅ' চাই থাকিব আৰু লাইক কৰিব, চেনেল ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। বাই বাই।